মোৰ তাত থকা চৰাইবোৰে গছ ৰুব জানে মোৰ তাত থকা গৰুবিলাকে গছ পুলি ৰুব জানে মোৰ তাত থকা হৰিণাই গছ পুলি ৰুব জানে গঁড়ে গছ পুলি ৰুব জানে হাতীয়ে গছ পুলি ৰুব জানে বতাহে গছ পুলি ৰুব জানে মহাবাৰ ব্ৰহ্মপুত্ৰই গছ পুলি কিন্তু জীৱশ্ৰেষ্ঠ মানুহে কালি কাটিব জানে ভাৰতৰ অন্তিমকণ যুদ্ধ অসমৰ শেষ পৰাজয় সেই হাবিতে হৈছিল সৰুৰে পৰা গছ গছনি ৰুলেই নহ'ব গছ গছনি ৰুই প্ৰতিপালন কৰি গছ ডাঙৰ দীঘল কৰিব লাগে আৰু গছৰ গুণাগুণৰ গছৰ নাম জানিব লাগিব এশ পঁচানব্বৈখন দেশৰ তাত তেৰখন দেশহে ইংৰাজীত কয় বাকীবোৰ নিজৰ মাতৃভাষাতকৈ মই এইকাৰণে অসমীয়াতে ভাষণ দি যিটো মই ঘৰত বৰ্তমান থিয় হৈ আছোঁ এই ঘৰটো ছাৰ তাৰ তাৰবাঞ্চ চৰকাৰে আপোনাক হয় অফাৰ কৰিছিলে হয় ঠিক আছে কিন্তু দুখিত যে এতিয়া ঘৰটো সম্পূৰ্ণ হোৱা নাই ছাৰ কিয় সম্পূৰ্ণ হোৱা নাই সম্পূৰ্ণ মানে চাৰে সাত লাখ টকা টেক্সে কাটি দিলে ভাৰত চৰকাৰে কিমান আপোনাৰ হাতেৰে মৰিছে নে ছাৰ মিচিং মানুহে বজাৰৰ পৰা তিনিটা বস্তুৱে কিনে অসমৰ মানুহে গছৰ গুৰিত পানী নিদিয়ে অকল মানুহৰে কেঞ্চাৰ নহয় গছৰো হয় অসমৰ মানুহে গছ পুলি ৰুব নালাগে গছ কালি কাটিব নালাগে নিজে হ'ব আচামে পেচাব কৰ্ণ কেইবি জমিন নেহিহে মই তেতিয়া বালি এটুকুৰা নিহে পেচাব কৰাইছো সকলো দৰ্শককে স্বাগতম জনাইছোঁ চাবলৈ আৰম্ভ কৰিছে বাৰ্তালাপ আৰু অৰণ্য মানৱ মই বহু বছৰৰ পৰা ভাবি আছিলোঁ ছাৰৰ অকণমান হাতটো চুই চাম আৰু ছাৰৰ ঘৰলৈ আহিম প্ৰকৃতিক ভালপোৱা মানুহজনৰ বিষয়ে জানিবলৈ চেষ্টা কৰিম আৰু অৱশেষত প্ৰায় তিনি চাৰি বছৰৰ পিছত আজি সাৰ্থক হ'ল এগৰাকী বিশেষ ব্যক্তিৰ কাৰণে ব্যক্তিজনকো মই চিনাকি কৰি দিম আপোনাক ছাৰ ধন্যবাদ এইখিনি সময় নিদিলে বাৰ্তালৈ মোৰ ধন্যবাদ থাকিল বাৰ্তালাপ বাৰ্তাৰ আলাপ আলোচনা যিটো এইটো ক'ভিডেই হওক নতুন বছৰে হওক নতুন বিহু ইমান দিন দুবছৰ পাৰ হৈ গ'ল বিহু নাই আজি বাৰ্তাত আহিছে সেইকাৰণে বাৰ্তাৰ যোগেদি যদি নতুন বছৰক আকৌ আঁকোৱালি লৈ কলা কৃষ্টি সাংস্কৃতিক ভাষা আমাৰ অসমীয়া জাতিটো জীয়াই থকাৰ যিটো পৰিকল্পনা সেইটো মাতৃভাষাৰ অবিহনে দেশৰ উন্নতি সাধন নহয় সেইকাৰণে মাতৃভাষাটোক গুৰুত্ব দি আমি এয়া আগুৱাই যাব লাগে কি হয় মই অনুষ্ঠানটোৰ সেইকাৰণে নাম দিছোঁ বাৰ্তালাপ খবৰো থাকিব আলাপো থাকিব ছাৰ আৰু আমি কথা নপতা হৈছোঁ আজিকালি মানুহে আপুনি প্ৰকৃতিৰ লগত কথা পাতে আপুনি গছৰ লগত কথা পাতে আপুনি জীৱ জন্তুৰ লগত কথা পাতে মই শুনা মতে সেইদিনা এটা চিলনী নে কিবা পাৰ হৈ গ'ল আপুনি হঠাৎ ক'লে কিবা এটা মাৰি থৈ আহিছে গোন্ধটো খবৰটো সি মোক দিছেহি ছাৰ প্ৰকৃতিৰ লগত আপুনি বাৰ্তালাপ কেনেকৈ কৰে অঁ মানে এনেকুৱা ধৰণৰ য'ত হৰিণ থাকিব তাত বাঘ থাকিবই য'ত বাঘ থাকিব তাত শগুন থাকিবই এতিয়া পৰস্পৰে পৰস্প ইটোৱে ইটোৰ ওপৰত নিৰ্ভৰশীল কোনেও কাকো বাদ দি থাকিব নোৱাৰে সেইকাৰণে যেতিয়া বাঘে গৰু মাৰিব তেতিয়া সেই গোন্ধটো শগুনবিলাকে গম পায় যে তাত বাঘে গৰু মাৰিলে আমাৰ খাদ্যটো পাইছোঁ তেতিয়া আহি আৰু খায় সেইটো ইক' চিষ্টেম এতিয়া মই সেই হাবিকণ সৃষ্টি কৰাৰ পৰা মোৰ এতিয়ালৈকে পঁচাশীটা গৰু পঁচানব্বৈটা ম'হ চৈধ্যটা গাহৰি খাইছে ময়ে বাঘটোক বেয়া পাব পৰা নাই সেইটো সি খাব খাদ্যই জীৱন আৰু মই তেত্ৰিছ কোটি দেৱতাৰ সিহঁতৰ দেৱতা আমাৰ দুৰ্গা পূজা পালন কৰে ছাগলীটো বলি দি কোনে খায় মানুহে খায় কিন্তু বাঘটোকতো দিবলৈ নাযায় গণেশ পূজা গণেশ পূজা পালন কৰে বুটমা কলটো কোনে খায় মানুহে খায় হাতীক দিবলৈ যায় জানো নাযায় নহয় সেইকাৰণে তেত্ৰিছ কোটি দেৱতাই মানুহলৈ আশা কৰে সেই আশাটো আমি নিজৰ কাৰণে কৰিব নালাগে এইখিনি থাকিলেহে আমি বায়'ডাইভ ৰয় সেইখিনি ৰখাটো খুব দৰকাৰ আৰু বিশেষকৈ সাপ কিয় থাকিব লাগে সাপে আমাৰ বিষাক্ত গেছবিলাক শোষণ কৰি খায় সেয়া আমাৰ কাৰণে কৰে কোনোবা সাপটোৱে দুখ নাপালে কেতিয়াও মানুহ খুটিবলৈ নাযায় এবাৰ বহুত সাপ ওলাই আহিছিলে অঁ সাপৰ মৃত্যুত বেদনাত কৰিছিল হাবিখন মানে এইটো মোৰ ঠাইখন বহুত হিষ্ট্ৰিকেল এৰিয়া ভাৰতৰ অন্তিমখন যুদ্ধ অসমৰ শেষ পৰাজয় সেই হাবিতে হৈছিল মগৰসুঁতি নামৰ ঠাইত ওঠৰশ বা ছাব্বিছ খ্ৰীষ্টাব্দৰ চৌব্বিছ ফেব্ৰুৱাৰীনা ইৰাণ ডাবু খণ্ডি চুক্তি অনুযায়ী উত্তৰ পূৰ্বাঞ্চল তেতিয়া ব্ৰিটিছৰ অধীনলৈ গৈছিল আৰু তাতে উজনি অসমৰ প্ৰথম ৰেলৱে ষ্টেচনটো তাত আছিলে তাত ঢাকা হৈ কলিকতা হৈ তাত জাহাজ ঘাট আছে বস্তুবোৰ আনি আপাৰ আছামত জে পি আৰ নি পেলাই ডিষ্ট্ৰিবিউচন কৰিছে সেইটো বৰ হিষ্ট্ৰিকেল এৰিয়া আৰু এইটো মগৰসুটি নামটো বহুত সকলোৱে জানে জানে কিন্তু আমি এতিয়া জানিও নাজানো দেখিও নেদেখোঁ আৰু সেইবোৰ ঠাই বিলুপ্ত হৈ আৰু যোৱা তত দুমহলীয়া ঘৰ নাছিলে তাতে আছিলে হা ককিলামুকত বৰগোপত কিন্তু সেইবোৰ দুৰ্ভাগ্যৱশতঃ ঊনৈছশ পঁয়ষষ্ঠি চনৰ পৰা ঊনৈছশ সত্তৰ চনৰ ভিতৰত সেই আমাৰ গাঁও সেই মগৰসুঁটি সেই ৰেলৱে লাইন সেই জাহাজঘাট ব্ৰহ্মপুত্ৰৰ বুকত দহ কিলোমিটাৰ বিলীন হৈ গ'ল যাৰ বিনিয়ত মানুহবোৰ চেটেল বেলি হৈ গ'ল মানুহ মানুহবোৰ চেডেলি বেলি হৈ যোৱাৰ কাৰণে মই যহ যচ কৰ্টৰ পেচকাৰ অনিল বৰঠাকুৰৰ ঘৰত থাকি ডিচৈকাক ব্ৰাহ্মণ গাঁৱত তাত নব্বৈ নং বালিগাঁও প্ৰাথমিক বিদ্যালয়ত পঢ়িছিলোঁ য'ত পঢ়িছিলোঁ এজন বিজ্ঞানী আছিল তেখেতৰ নাম ডক্টৰ জতুনাথ বেজবৰুৱা তেখেতে সৰু অৱস্থাৰ পৰা তেখেতৰ ল'ৰা ছোৱালীবোৰে আমাৰ স্কুলতে পঢ়ে সৰুৰে পৰা গছ গছনি ৰুলেই নহ'ব গছ গছনি ৰুই প্ৰতিপালন কৰি গছ ডাঙৰ দীঘল কৰিব লাগে আৰু গছৰ গুণাগুণৰ গছৰ নাম জানিব লাগিব সৰু অৱস্থাৰ পৰা মই পেকে তেতিয়া মোক পাণ পুলি ৰুবল দিয়ে মোৰ হাতত পাণ নমৰে মানে একে আহি নে ধান তিনি শাওনে পাণ কিন্তু মোৰতো একে শাওনতে পাণটো হৈ যায় সেইকাৰণে তাৰ মানুহে পঁচিছ পইচা দিয়ে নহয় পঁচিছ পইচা তেতিয়া ডেৰ কেজিমান বেদাম গুটি পাওঁ বেদামৰ লগত এপ্ৰিল মাহটোত আৰু পাণকে ৰুই দোৱা খুব ভাল কিমান আছিল মোৰ তেতিয়া আৰু কিমান হ'ব আৰু আঠ ন বছৰ দহ বছৰ বয়স হৈছে খুব ভাল পাওঁ আৰু আৰু তেতিয়া এদিন ডক্তৰ যুদুবেজ বা কৃষি বিজ্ঞানী হ'লেও বুটানিকেল আছিল তেখেতে এদিন মাতি আনি কৈছিল চা তোৰ হাতটো চা তই এইটো কামকে কবি কৰিবি কিন্তু এটা কথা অসমীয়া জাতিটো হৈছে কেঁকুৰাৰ জীৱন লোৱা কুকুৰে বকি থাকে হাতীয়ে ঘূৰি নাচায় তোৰ কামতে তই কৰিবি এদিন পৃথিৱীৰ ভাল মানুহবি সমগ্ৰ বিশ্বৰ আদৰ্শবান হবি সেইটো কথা মোক এতিয়া কোৱা নহয় ছাৰে কৈছে হা সৰু অৱস্থাতে কৈছে সেই সেইটোৱে আপুনি মনত সোমোৱাই মনত সোমাই লৈছোঁ কাৰণ সেইকাৰণে গছ গছনিক সৰুৰে পৰা ভাল পোৱা চৰাই চিৰিকটি ভাল পোৱা জীৱ জন্তু ভাল পোৱা সেই সৰু অৱস্থাৰ পৰা প্ৰেক্টিকেল নলেজ সেইটো পঢ়ি পেলাই লোৱা বস্তু নহয় এইটো হাতে কামে কৰাৰ কাৰণে আজি হয়তো বিশ্ব সন্মিলনত গ'লে তেখেতক মইনো কি ক'মগৈ সেইবোৰ মই সুধি যাওঁ আজি দেখিছোঁ দুহেজাৰ পোন্ধৰ চনত যেতিয়া তাত বিশ্ব সন্মিলনত এশ পঁচানব্বৈখন দেশৰ জলবায়ু পৰিৱৰ্তন কেনে ইকনমিকেল ফ্ৰম ক্লাইমেট চেঞ্জ তেতিয়া ভাৰতৰ পৰা ইকনমিকেল লেপচাৰজন মই গৈছিলোঁ তেতিয়া মানে তেওঁলোকে বাৰ মিনিট ক'বলৈ দিয়ে মই তেতিয়া সুধিছিলোঁ বিশ্বৰ এশ পঁচানব্বৈখন দেশৰ তাত বিছ হেজাৰ দৰ্শক আছিল তেতিয়া মই সুধিছিলোঁ যে আপোনালোকসকল ইকনমিকেলৰ ওপৰত ইমান গুৰুত্ব দিছে এক মিনিট সময় উশাহটো বন্ধ কৰকচোন অক্সিজেনৰ কিমান প্ৰয়োজন হ'ব যদি গছেই অক্সিজেন দিয়ে তাত থকা বিছ হেজাৰ দৰ্শকে নিজে জীয়াই থাকিলে এজোপাকৈ গছ ৰক সমগ্ৰ বিশ্বৰ সাতশ আশী কোটি মানুহে এজোপাকৈ গজক পৃথিৱীৰ ভাৰসাম্যটো ঘূৰি যদি পৃথিৱীয়ে নাথাকে ইকনমিকেলৰ কিবা প্ৰয়োজন আছেনে ইয়াত বিভিন্ন ধৰণৰ ধৰ্মশালী লোকসকল আছে বিশ্বৰ যে আপোনালোকে বৃহৎ বৃহৎ গৌৰী গীৰ্জা বৃহৎ বৃহৎ মছজিদ বৃহৎ বৃহৎ মন্দিৰ বনাইছে ভগৱানক কোনে দেখিছে তাৰ উত্তৰ আৰু কোনেও দিব নোৱাৰিলে ভগৱানে তেতিয়া ভগৱাননো কোন ভগৱান জন্ম স্বত্ব দা মা দেউতাই ভগৱান মা দেউতাই ঢুকোৱাৰ পিছত কাৰ লগতেই থৈ গৈছে প্ৰকৃতিৰ লগতে এৰি থৈ গৈছে প্ৰকৃতিয়েনে ভগৱান আছেনে যিজনে প্ৰকৃতিক ভাল পায় তেওঁ পৃথিৱীক ভাল পাব পাৰে আৰু যিজনেই পৃথিৱীক ভাল পায় সমস্ত বিশ্বৰ প্ৰাণী জগতক ভাল পাব পাৰে তাৰ বাদে কেৱেই নাই তেতিয়া আৰু পৃথিৱীৰ মানুহে মোক দাঙিলৈ এক কিলোমিটাৰ ৰাস্তা চুমা খাই চুমা খাইছে মানে দাঙি লৈ গৈছে যে পৃথিৱীত এনেকুৱা মানুহ ছাৰ মই কেইটামান মই অকণমান পিছলৈ যাওঁ মই মানে জানিবলৈ উৎসুক আৰু দৰ্শকেও জানিবলৈ মন কৰে আপুনি প্ৰথম যিদিনা আপুনি মই জনামতে যিটো হিষ্ট্ৰি আছিলে তাতে বনানীকৰণ কৰা হৈছিলে সকলো ঘূৰি আহিলে তাৰপিছত আপুনি আকৌ ঘূৰি গ'ল তাত ঘূৰি গৈ চালেগৈ গছসমূহ জীয়াই আছেনে মৰিলে তাৰপিছত আপুনি তাত লাগি থাকিলে আপুনি প্ৰথম যেতিয়া গছ দেখা পালে তাত যে নাই গছবিলাকতো মৰি গৈছে এইখিনি মই ঠিক কৰিব লাগিব ইয়াত মই গছ ৰুব লাগিব তেতিয়া আপুনি প্ৰথম কোনডাল গছ তাত ৰুইছিলে নে তাত এজোপা ডিমৰু গছ ডিমৰু মানে ইয়াত কথাটো হ'ল মই ৰাজনীতি বিভাগৰ মানুহ নহয় হয় ৰাজাৰ্ছ তৰুণ গগৈৰ দিনত মোৰ তাত পঁচাশী পঁচানব্বৈ ঘৰ মানুহ তাত পুনৰ সংস্থাপন দিছিলে মানে আমাৰ যোৰহাট উপায়ুক্ত প্ৰশাসনটো মোৰ লগত বৰ ভাল আছিল মানে যিহেতু অনিল বৰঠাকুৰ তাতে থাকে যে এতিয়া মোক এষাৰ কথা কৈছিল কি তই এটা কাম কৰ তৰুণ গগৈ তাত পুনৰ সংস্থাপন যেতিয়া দিছে তই এতিয়া ৰাষ্ট্ৰপতিলৈ লিখ হা এতিয়া দিগন্ত বৰবৰা ছাৰ আছিলে ছ'চিয়েল ফাৰ্ষ্টৰ ডি এপ অ' গোলাঘাটত তেতিয়া ছাৰে আমি এটাইবোৰে গোট খাই যোৱা ডিষ্ট্ৰিক্ট ডি চিক পাৰ্মিশ্যন লৈছিলোঁ মাজুলীটো পিছতে ছাব ডিভিজন হৈছে তেতিয়া কৈছে তাত যথেষ্ট পৰিমাণে গছপুলি ৰুব পাৰে তেতিয়া যেতিয়া তাত পুনৰ মাজুলী এছ ডি অ' এছ ডি চিয়ে পুনৰ সংস্থাপন দিম বুলি ক'লে মোক আৰু যিবোৰ কৰ্তব্য কথাবোৰ কৈছে পাব্লিকে তেতিয়া আৰু মই দিগন্ত বাবা ছাৰলৈ ফোন কৰিলোঁ ছাৰ এনেকৈ কৈছে না বোলে হয় নেকি চা চা প্ৰতিবাদ তেতিয়া আৰু পেচকাৰে লিখি দিলে কি ভাৰতৰ সংবিধান উলংঘা কৰি আমাৰ বৃক্ষৰোপণৰ ওপৰত মাজুলী প্ৰশাসনে তাত এছ ডি চিয়ে পুনৰ সংস্থাপনৰ ব্যৱস্থা কৰিছে বুলি ৰাষ্ট্ৰপতিলে লিখিবলৈ দিলে লিখাৰ লগে লগে যোৱাত উপায়ুক্তক আকৌ জনাবগৈ লাগিব নহয় তেতিয়া তেখেতক কৈছে তেতিয়া দিগন্ত বৰুৱা ছাৰে ক'লে যে আপুনি মানুহ এবাৰ ফাঁচি দিয়ে দুবাৰ দিয়ে তেতিয়া ডি চিয়ে ইমিডিয়েট একেৰাতিৰ ভিতৰতে আনি পেলাই ট্ৰেন্সফাৰ কৰিছে যে চাকৰি কৰিবলৈ মন আছেনে নাই এইটো যদি ৰাষ্ট্ৰপতিলৈ গ'লে তেওঁলোকৰ চাকৰিটো গুচি যায় সেইকাৰণে সেইটো নকৰাকৈ তাতে সমাপ্ততে তাত পুনৰ সংস্থাপন দিব নালাগে বুলি মানে ঘোষণা কৰি তেওঁলোকক ট্ৰেন্সফাৰ কৰি দিলে তাৰপৰা কৰাৰ লগে লগে আৰু মোৰ মানে বহুত গৌৰৱময় বিষয় হ'ল যে ভাৰতীয় প্ৰশাসনৰ ওপৰত যে ইমান শ্ৰদ্ধা থাকে ছাত্ৰ ছাত্ৰীৰ ওপৰত সেইকাৰণে থাকে মানে বহুত হেল্প কৰে মানে হয় ছাৰ সেইটো বিষয়ত নহ'লেতো ৰাজনীতি মানক সাপক বিশ্বাস কৰিব পাৰি ইহঁতক ইমান স্পষ্ট পাতি ইমান সহজ সৰল ছাৰ আপোনাক সঁচাকৈ কথা পাতিয়ে খুব বেছি ভাল লাগে আৰু ইমান সহ ইমান এগৰাকী বিশ্বৰ মানসত তেওঁৰ নাম ইমান সন্মান বুটলিছে ইমান বিশ্বৰ সন্মিলনত তেওঁ ভাষণ দিবলৈ যায় এখন অৰণ্য তেওঁৰ সৃষ্টি কৰিছে তথাপিও তেওঁৰ যি জীৱনশৈলী তেওঁৰ কথা বতৰা তেওঁৰ বেশভূষা সকলো ইমান সাধাৰণ সঁচাকৈ এই সাধাৰণৰ মাজতে অসাধাৰণ যে লুকাই থাকে সেয়াই হৈছে যাদৱ পায়েং ছাৰ ছাৰ এতিয়া আপোনাৰ বনানীখনত কিমান জীৱ জন্তু আছে ঢেকীয়া বাঘ আছে বাঘো আছে হৰিণ আছে মানে তাৰ বিভিন্ন প্ৰজাতিত ফুটফুটি হৰিণো আছে তাত তাত বিভিন্ন মানে যিমান প্ৰজাতি হৰিণ পাব লাগে তাতে আছে মানে আফ উইন ছিক্সটি কিলোমিটাৰ কাজিৰঙা তাৰপৰা খাবলৈ তাত সংকট হৈ গ'লে গুচি আহে আৰু তাত গড় আহে খোজকাঢ়ি আহিব পাৰে নাপাৰে নদীয়ে নদীয়ে আহে সেইকাৰণে মই ভাবোঁ যে এই হাবিখন যোৱা বছৰ ফ্ৰান্সৰ উপ প্ৰধানমন্ত্ৰী আহি কাজিৰঙালৈ তেতিয়া মোক ক'লে যে এসাঁজ ভাত খাবলৈ লাগে আপোনাৰ লগত এসাঁজ ভাত খাম প্ৰটুকলৰ মাজতে পাইছিল তে মাতি নিমিলে উন্নত দেশবিলাকক উন্নয়নশীল দেশলৈ দনা দিবলৈ তেখেতক সেইকাৰণে ক'ব লগা হৈছিল যে আপোনাক উন্নত দেশ গোটেই কাজিৰঙাখন অকলকে অসমৰে নহয় ভাৰতৰে নহয় পৃথিৱীৰ হয় হয় সেইকাৰণে আপোনালোকে দনা দিয়ক সেইকাৰণে কোৰ কোটি টকা দিলে দি এতিয়া কাজিৰঙা উন্নতি সেইকাৰণে মই চাওঁ ইণ্টাৰনেশ্যনেলৰ পৰা যিবোৰ কৰিবলগা আছে কাজিৰঙাত অসমত বা ভাৰতত থকা হাবিকেইখন আমি সংৰক্ষণ কৰিবই লাগিব আৰু সংৰক্ষণ কৰিলে আমি জীয়াই থওঁ কাৰণ ভাৰতবৰ্ষৰ জনসংখ্যা বহুত বেছি সেইকাৰণে মোদীকো এখন নিজেই চিঠি দিছোঁ মান্না ফৰেষ্টটো আমাৰ এবাৰ তাত ভূপালত তাত মই নিজে সেইখন ফৰেষ্ট গৈছোঁ মানে তাত এখন ডেম বনাইছে ছুপ্ৰিম কোৰ্টে নাকচ কৰিছে যে তাত যেতিয়া ডেমটো হৈ যাব তাত পঁচিছ কিলোমিটাৰ সেই টাইগাৰ প্ৰজেক্টটোৰ তললৈ গুচি যাব আৰু তেৰখন গাঁৱৰ বিলুপ্ত হৈ যাব সেইকাৰণে সেইটো কেতিয়াও গ্ৰহণযোগ্য সেইকাৰণে ভাৰ বন্ধ হৈ গ'ল ভাৰতবৰ্ষৰ যিমান ফৰেষ্ট আছে আমি সংৰক্ষণ কৰিলেহে আমি হয় উন্নত লাগিব কত লাগিব বিদেশত দেখোন ফ'ৰ লেন ছিক্স লেন নাইন লেন ছিক্স লেন মেট্ৰ' গাড়ী ৰেল গাড়ী দেখোন ওপৰলৈ বনাইছে আমাৰতো মাটি অদিগ্ৰহণ কৰি গছ গছনি কাটি কিয় বনাব লাগে আপোনাৰ ঘৰলৈ অহা ৰাস্তাটো দেখোন বনোৱা নাই ইমান ভাল লাগে কিয় ছাৰ নহয় এইটোত কথা হ'ল ফ'ৰ লেন ছিক্স লেনটোত এদিন বায়েৰ এব মানে অসমৰ উত্তৰ পূৰ্বাঞ্চলৰ বিজ্ঞানীসকলে এইটো চবেই এলটমেণ্ট দিলে কিন্তু তেওঁলোকে দিয়া নাই বায়'ডাইভাৰ্ছিক তেতিয়া মই যিহেতু গুজৰাটত যিটো বায়'ডাইভাৰ্ছি অসমৰ যিটো সন্থা আছে মই একেলগে গৈছিলোঁ মোকো মাটি লৈ গৈছিল মাটি লৈ যোৱাৰ কাৰণে তেখেতসকলক ক'লোঁ যে ৰাস্তা পদূলিটো অকল বিজ্ঞানীকে লাগিব সেইটো কথা নহয় সকলোকে লাগিব ৰাস্তা পদূলি অবিহনে দেশৰ উন্নতি সাধন নহয় অলৰেডি গছ গছনি কাটি শেষেই কৰিলে এতিয়া ব্ৰহ্মপুত্ৰৰ বালিটো যদি চাফিচিয়েণ্ট বুলি কৈছে উন্নত মানদণ্ডৰ তেতিয়া ৰাস্তাটো সোনকালে বনাবলৈ অনুমতি তাৰ ফাইলটো তললৈ নথয় ওপৰত দিয়ক আজিয়ে কৰক সেই একেদিনাই কৰিলে সেইকাৰণে ৰাস্তা পদূলিয় বেণ্টটো দেশৰ উন্নতিখন উদ্যোগ গ্ৰহক কাৰী আমাৰ উদ্যোগপতিসকল বা যিসকল প্লেনিং অফিচাৰ চৰকাৰ দোষাৰোপ নহয় আকৌ দেই এতিয়া যিটো পায় প্লেনিং অফিচাৰ প্লেনিং কৰে মই পাঁচ বছৰলৈ চৰকাৰ ফৰ্ম কৰিছোঁ মোদীয়ে হওক কৈছে যে ডেভলপ কৰিবৰ কাৰণে কি কি প্লেনিং আছে সোনকালে বনাই দিয়া কাৰণ পইচাটো খৰচ কৰিব লাগিব নহয় বিদেশৰ পৰা হওক নিজৰ হওক যে উন্নত কৰিব লাগিব তেওঁলোকে আৰু নোচোৱা নেমেলাকৰ ফিল্ডত হওক কংক্ৰিটৰ ফৰেষ্টত থাকে দিল্লীত এ চি ৰুমত থাকে এ চি গাড়ীত থাকে প্লেনিংটো কৰি দিলে চৰি কৰিলে হৈ গ'ল ছাৰ আমাৰ যোৰাটলি মৰা কামটো বেছি হয় হয় সেইকাৰণে পলিটিক্সৰ গাত সেইটো দুখ নাই পাঁচ বছৰত যিমান ডেভলপিং কৰিব পাৰি হয় সেইকাৰণে দীৰ্ঘমাদী আঁচনি প্ৰস্তুত কৰি পেলাই এতিয়া প্লেনিং কৰিবলৈ কৈছোঁ হয় ফিল্ডত যাবলৈ কৈছোঁ হয় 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 মই ভাৰতৰ প্ৰধানমন্ত্ৰী ময়ে সলনি তৎক্ষণীন মই বিচাৰিবই লাগিব ডেভলপিং কৰিবৰ কাৰণে সেইকাৰণে পলিটিক্সৰ গাত সেইটো দুখ নাই প্লেনিং অফিচাৰৰ গাত দুখ হয় ছাৰ মই আৰু এটা প্ৰশ্ন সুধোঁ ছাৰ শেহতীয়াকৈ ছাৰ যাব ডুবাইলৈ আৰু মোক কোৱা মতে আমি অফ ৰেকৰ্ড কথা পাতি থকাৰ সময়ত ছাৰে কৈছে যে ডুবাইত ইমান বালি তাত গৈ দুটামান বগৰী গুটি পালাই থৈ আহিম গছ গজিব নাই চাম ডুবাইত বগৰী গছ ৰুব যাবনে যাম যাম মানে কিনো বগৰী গছটো প্ৰথম মানে শুকান জেগাত হয় আৰু ডেৰ বছৰতে গুটি লাগে আৰু মই ইয়াতো দেখিছোঁ ৰাজস্থানতো দেখিছোঁ সেইকাৰণে সি কঠিন মাটিত হয় হয় সিহঁতৰ তাত যেতিয়া খাজুৰ হৈছে বগৰী হ'ব যদি বগৰীজোপা হৈ যায় লাহে লাহে তাহাঁতৰ দেশখনতো কিজানি বেলেগ গছ ৰুই পেলাই নেচাৰেলি কৰিব পাৰি নেকি কিয় মাতিছে আপোনাক বনাই আছে মোক উদ্বোধনীটো কৰি সেইটো কৰাই দিবলৈ কৈছে ছাৰ বালিৰ মাজত চাওকচোন আপুনি যেনেকৈ বালিৰ মাজত এখন জংঘল কৰিলে সেইখনতো মৰুভূমি মৰুভূমিৰ মাজত বিশ্বৰ আটাইতকৈ ডাঙৰ ডাঙৰ বস্তুবিলাক তাতেই এতিয়া ডিজিটেল ফৰেষ্ট ভাবকচোন ছাৰ নে তাহাঁতৰটো পইচা থবল জেগা নাই সেইবিলাকে নকৰে কি কৰিব আৰু সেইকাৰণে মানে তেওঁলোকৰ ওপৰত গ্ৰহণ এতিয়া এতিয়া ভাৰতৰ পৰা কিমান খাদ্য সামগ্ৰী দিছে তালৈ আৰৱলৈ হয় বা এইবোৰ কিমান অক্সিজেন দিছোঁ তাহাঁতে উন্নত দেশবিলাকে উন্নয়নশীল দেশলৈ ডনাৰ দিবই লাগিব তেতিয়া আমাৰ পৃথিৱীৰ যিখিনি আছে আমি ফৰেষ্ট সংৰক্ষণ কৰি আমাকতো ডেভলপিং লাগিব পাৰো আমাককে ধনী মানুহ কতো নাই পৃথিৱীত সেইকাৰণে বিশ্ব সন্মিলনত দেখা পোৱা যায় সমগ্ৰ বিশ্ব এতিয়া ভাৰতৰ আদৰ্শলৈ আহিছে আৰু এদিন সমগ্ৰ বিশ্বক ভাৰতে নেতৃত্ব দিব লাগে এ পি জে আব্দুল কালাম ছাৰে মোক এৱাৰ্ড দিছে বুলি মই কোৱা নাই এওঁক চাৰ্টিফিকেট দিছে বুলি কোৱা নাই তেওঁ ভাৰতক বহু ওপৰত থৈ গ'ল যাৰ বাবে পৃথিৱীৰ মানুহে ভাৰতলৈ ভয় কৰে আৰু ভাৰতৰ আদৰ্শলৈ আহিছে এতিয়া সেইকাৰণে মই ভাবোঁ তেওঁতো জীৱনত একোৱেই নকৰিলে নিজৰ ঘৰৰ কাৰণে একোৱেই নহ'লে আমাৰ দেশৰ কাৰণে যিবোৰ কৰিলে সেইজনে এজন মুনীষী মানে ভগৱানৰ হেৰি সেইকাৰণে আশা ৰাখিছোঁ যোৰহাটৰ এখন তাত তেওঁ আছে মইতো চাৰি পাঁচবাৰ পাইছোঁ এওঁ এবাৰ দুবাৰ পাইছে যদিও এওঁ জানে মোৰো সৌভাগ্য ছাৰ মই এবাৰ তেওঁ ইণ্টাৰভিউ ল'ব পাইছিলোঁ ইণ্টাৰভিউ মানে এনেকৈ নহয় এনেকৈ বুমটো দি পেলাই যে প্ৰশ্ন কৰে এবাৰ গুৱাহাটীলৈ আহোঁতে পাইছিলোঁ যি নহওক অকণমান সময়ৰ কাৰণে মানে সেইবোৰ মনুষীয়ে কৈছে এইকাৰণে মোক কৈছিল মূৰত হাত দিয়ে কৈছিল বিশ্বৰে এটাইতকৈ ভাল কাম কৰা কাৰণে তোমাক ছিক্সটি কেজি ডাইমঞ্চৰ ডৈ লাখ টকা চেক দিছোঁ বিশ্ববাসীৰ কাৰণে কৰিবলৈ কৈছে আপকা চাবজেক্ট এন স্কুল এন কলেজ ইউনিভাৰ্চিটি বৰা বৰা মিটিঙ মে মজায়েই ইয়েই নেই ইণ্ডিয়া নে ইনভাইট কেগা জানে পাৰগাছেই নেই অল অ'ভাৰ ৱৰ্ল্ড জব ইনভাইট কেগা জানে পৰেগা মই তিনিদিন পিছতে ফ্ৰান্সলৈ আমন্ত্ৰণ দিছোঁ সেইকাৰণে তেখেতসকলক সঁচা দেশ যেতিয়া জাতি আমাৰ বহুত কাম আছে যে এতিয়া সেয়েহে মোদীক এম জি এমত প্ৰথমগৰাকী মহিলা ইঞ্জিনিয়াৰ ভাৰতৰ এম জি এমত আছে ঔৰংগাবাদত আৰু তেখেতে মানে মোক মাতিছিল আৰু ভাৰতৰ প্ৰধানমন্ত্ৰী আৰু এডুকেশ্যন মিনিষ্টাৰক মাতিছিল মোক তেতিয়া ভাষণ দিবলৈ কৈছিল মই তেতিয়া কৈছিল যি পৰ্যন্ত ভাৰতীয় ভাষা কলা কৃষ্টি সাংস্কৃতিক বিকাশ নহয় সেই পৰ্যন্ত দেশৰ উন্নতি সাধন হ'ব নোৱাৰে আৰু সেইবোৰ ভাষা প্ৰয়োগ কৰোঁতে প্ৰত্যেকখন ৰাজ্যৰ স্বীকৃতিপ্ৰাপ্ত ভাষাৰে তেওঁলোকক মাতৃভাষাত ক্লাছ টেনলৈকে শিক্ষা দিবলৈ কৈছিল তেতিয়া মগজুটো বিকাশ হয় মগজুটো বিকাশ হ'লে দেশ যেতিয়া জাতি পৃথিৱীৰ কথা চিন্তা কৰিব পাৰে আমাৰ বিলাক হৈছে ব্ৰেইন ইন ড্ৰেইন কাৰণ মই আম্বেদকাৰে য'ত চৰি কৰিছিলে আহমেদাবাদত এই দুজোপা গছৰ তলত মই দুৰাতি আছিলোঁ তেতিয়া মোৰ চিন্তা হৈছিল আম্বেদকাৰে কিয় ৰাতি চাৰে তিনিটা বজাত চৰি কৰিছিল তেওঁ খুব সম্ভৱ কৰা নাছিল সেই সময়ৰ গভৰ্ণৰ কোন আছিল লৰ্ড মাউণ্টবেটেন আছিল ব্ৰিটিছে জানিছিল ভাৰতীয় মানুহবিলাক বহুত টেলেণ্টেড সিহঁতক যদি ব্ৰেইনডেন নকৰোঁ সিহঁতৰ বিপৰ্য হ'ব সেইকাৰণে ইজৰাইলৰ পৰা এটুকুৰা কানাডাৰ পৰা এটুকুৰা চুৰ কৰি আনি বিশ্বৰ এটা কৈ গণতান্ত্ৰিক দেশৰ সংবিধানখন ডাঙৰ বুলি ঘোষণা কৰি ভাৰতক স্বাধীন দিলে যাৰ বাবে আপোনাৰ ডিঙিটো যদি কাটি দিয়ে হাতী প্ৰমাণ নহ'লে কটাটো বাছ যে আপুনি মৰি থাকে আমি যে ইংল ইণ্ডিয়ান ব্ৰিটিছৰ আধাৰতে থাকি গ'ল আমাৰ গাড়ী ষ্টেণ্ডটো ক'ত থাকে সদায় ৰাইটত থাকে যিবোৰ দেশ ভাৰততকৈ পিছত স্বাধীন হ'লোঁ চাইনা টাইৱান জাৰ্মান জাপান ফ্ৰান্স সিহঁতক সদায় লেফ্টত থাকে ঠিক আছে সেয়া আৰু বিশ্ব সন্মিলনত দেখিছোঁ এশ পঁচানব্বৈখন দেশৰ তাত তেৰখন দেশহে ইংৰাজীত কয় বাকীবোৰ নিজৰ মাতৃভাষাতকৈ মই সেইকাৰণে অসমীয়াতে ভাষণ নিদি জানিলে জানিবি নে জানিলে জানিবি মোৰ কি দৰকাৰ আছে মই যিটো জানিবি এইটোৱে কয় জানিলেও নকওঁ কোনোদিন চাইনাৰ তাইনে ইংৰাজী নকয় ফ্ৰান্সে কেতিয়াও নকয় জাপানে কেতিয়াও নকয় সেইকাৰণে তাহাঁতৰ দেশবিলাক ডেভলপ সেইকাৰণে মগজুটো বিকাশ হয় কেলে সিহঁতৰ সৰু অৱস্থা মাতৃভাষাত শিক্ষা দিয়ে নহয় হয় তাহাঁতৰ মগজুটো বিকাশ আমাৰ আৰু অসমত ভাৰতত কি কৰে কেঁচুৱা কালৰ পৰা কেজিৰ পৰা অসমীয়া দি দিলে ইংৰাজীও দিলে হিন্দীও দিলে বঙালীও দিলে চৰকাৰী মগজুটো বিকাশ ন তাৰপিছত ক'ব পাপা মামী ফাদাৰ মা তাৰ মা দেউতাটোক পাহৰি গ'লে সঁচাকৈ সঁচাকৈ সেইকাৰণে এতিয়া মোদীক এই বিষয়ে গোটেই পূৰ্ণাংকৰ পৰা এডুকেশ্যন মিনিষ্টাৰক কৈছোঁ খুব সম্ভৱ সেই এম জি এমত কথোপকথন কৰাৰ কাৰণে মহাৰাষ্ট্ৰ চৰকাৰে প্ৰথম পাঠ্যক্ৰমত তেওঁলোকে সোমাই লৈছে তাৰপিছত দুহেজাৰ বাইছ চনত সেইটো বাধ্যতামূলকভাৱে সংস্কাৰ হ'ব সেইকাৰণে আশাই ৰাখিছোঁ যে আমি আমাৰ জাতি জাতীয় চেতনা হ'বলৈ হ'লে জাতৃত হ'বলৈ অসমীয়া ভাষাটো মাতৃভাষাত শিক্ষা ক্লাছ টেনলৈকে দিবলৈ গৈ পাইছা ছাৰ মই বেছি সময় নলওঁ আপোনাৰ সৰু সৰু দুটামান প্ৰশ্ন আছে ছাৰ সুধি পেলাওঁ মানে মই তাৰ আগতে যিটো মই ঘৰত বৰ্তমান থিয় হৈ আছোঁ এই ঘৰটো ছাৰ তাৰ তাৰবা চৰকাৰে আপোনাক হয় অফাৰ কৰিছিলে হয় ঠিক আছে কিন্তু দুখিত যে এতিয়া ঘৰটো সম্পূৰ্ণ হোৱা নাই ছাৰ কিয় সম্পূৰ্ণ হোৱা নাই সম্পূৰ্ণ মানে চাৰে সাত লাখ টকা টেক্সি দিলে কিমান ফৰেষ্ট ডিফাৰ্চে বালি শিল আক লকডাউন দি দিলে মই আকৌ আঠশ চেপ্তি শিল কিনিব লগা হ'ল লকডাউনৰ কামটোতো পেণ্ডিং হৈ থাকিব নোৱাৰে পইচাটো আদা হৈ গ'ল এতিয়া চাওঁ

সংগ্ৰালয় বনাবৰ কাৰণে ওপৰতো বনাইছে আপোনালোকে ওপৰতো চাব সেইটো এইটো হেৰি কৰি নহয় মানে পৃথিৱীৰ বিভিন্ন দেশৰ ছাত্ৰ ছাত্ৰী বা বিভিন্ন ভাষা ভাষী কিতাপ আছে এতিয়া সেই সংগ্ৰালয়টো কলিকতাত আছে দিল্লীত আছে বম্বেত আছে সেইবোৰ সম্পূৰ্ণ হ'লে তেওঁলোকে পঠাই দি আৰু এতিয়া ভাল লাগিছে অৰুণাচল অৰুণাচলৰ ডি এফ অ মানে যিখিনি সেই হেজি যে কিতাপ চিতাপ থ'বলৈ ৰেক চেকেইবোৰ কাঠবোৰ তাৰপৰা পঠিয়াম বুলি ভাল ভাল কাঠ পঠিয়াম বুলি কৈছে আৰু চবেই গোট খাই আৰু বনাওক এইটোতো কিনো মইতো লৈ যোৱা নাযাওঁ ইয়াতে পৃথিৱীৰ ল'ৰা ছোৱালীবোৰেহে পঢ়িব সেইটো তাতনো কি আৰু এইটো মানে এইটো ভাৰত চৰকাৰে ষ্টেট গভৰ্ণমেণ্টে কি দিছে মোক সেইকাৰণে মহাৰাষ্ট্ৰ সংঘ চবাই সুধিছিল আকৌ ভাৰত চৰকাৰ ষ্টেট গভৰ্ণমেণ্ট কিয় দেউতাহে তেতিয়া মই কৈছিলোঁ দেগা মেৰা জোৰহে ডেছ কেলে মে কিয়া কৰোগা এই মেৰে কাম ইছ কেলিয়ে কিয় সেইদিনাই জেপত তাৰ দূৰদৰ্শী মানুহবিলাকে দুই লাখমান টকা পকেটত ভৰাই দিছে যে ভাৰতবৰ্ষত তেনেকুৱাবিলাক মানুহ আছে সেইকাৰণে ভাল লাগে আৰু আৰু বিশেষকৈ মহাৰাষ্ট্ৰ চৰকাৰে তাৰ পৰা বম্বেৰ পৰা বেছি সহায় সহযোগ কৰে সেইকাৰণে ভাল লাগে আৰু টাইৱান চৰকাৰৰ তাত এটা আপুনি বিল্ডিং ইন'ভেশ্যন কৰিব গৈছিলে হয় সেই বিষয়ে অকণমান কওকচোন নহয় টাইৱানৰ ৰাষ্ট্ৰপতিগাঁৱতে ফিটা কাটিবলৈ আমন্ত্ৰণ কৰিলে তেতিয়া মই ফিটা কাটিলোঁ কটাৰ বিনয়ত এবছৰ পিছত পইচাটো পঠাই দিছে তাৰপৰা আৰু তাত ল'ৰা ছোৱালীবোৰ ছিনচিয়াৰ দেখিবলৈ এনেকুৱা আচৰিত লাগিলে যে সাতদিন থাকিলেও সাত দিনত মানে দুঘণ্টাই শুবল দিয়ে স্কুল কলেজ ইউনিভাৰ্চিটি আৰু ফৰেষ্ট যাব লাগে আৰু দুজোপা গছপুলি ৰুৱে সেইটো হৈছে বগা চন্দন ৰঙা চন্দন তেতিয়া মই মেডামক সুধিব লগা হ'ল হ'ল যে মেডাম আপুনি দুবিধ গছ পুলি ৰুৱাই বাকীবোৰ কিয় নোৱায় তেতিয়া কৈছে ইকনমিকেল ভেলুটো হেনো বহুত বেছি এক কেজি বগা চন্দন সাত হেজাৰ দুশ টকা ইয়ে ন মুদ্ৰাত এক কেজি ৰঙা চন্দনাম বিশ হেজাৰ টকা ইয়ে ন মুদ্ৰাত ভাৰতীয় মুদ্ৰাত কিমান হ'ব আৰু পৃথিৱীত এনেকোচ নাই মিছাইলে এৰিলে চববোৰ প্ৰাণী জগত মৰি যাব গছ গছনি মই ৰঙা চন্দন নমৰে থাকিছে নেকি যে হাঁ এইটো নমৰে সেইকাৰণে চাইনা টায়ানত সিহঁতক সেইটো কোনে দিলে তাহাঁতক চীন ভাৰততকৈ পিছত স্বাধীন হ'ল বিৰাপ্পান্নাই কি কৰিলে মহীশূৰৰ পৰা স্মাৰ্গলিং কৰি কৰি ইহঁতৰ দেশ ডেভলপ কৰি দিলে তেতিয়া বিৰাপ্পান্নাক ভাৰতীয় সামগ্ৰী গুলীয়া হত্যা কৰিব লগা হৈছিল যে তেতিয়া মনত পৰিছে তাত থাকোঁতে টায়নত থাকোঁতে যে ইহেন চাঙে হিমালয় পৰ্বতটোত খোজকাঢ়ি ভাৰতৰ নালন্দ বিশ্ববিদ্যালয়ত শিক্ষা আৰু জ্ঞান লৈ আমাৰ ভাৰতীয় শিক্ষা আৰু জ্ঞান টোপোলা বান্ধি লৈ গুচি গ'ল ইহঁতে আমাতকৈ পিছত স্বাধীন হ'ল সিহঁত ডব্লপ হ'ল আমি ৰখাতলৈ গ'ল এখন হায়াৰ ছেকেণ্ডেৰী স্কুলত সোমালোঁ দহ হাজাৰ ছাত্ৰী আছে ইহঁতৰ তিনিমহল হলটোত থাকে তেতিয়া মোক দৰ্জা মুখত সোমোৱাৰ লগে লগে টেকন'লজি তিমান চোকা গছৰ পাতে মূৰ নিচিনাকৈ বনাই পেলালে আৰু টাইৱান চৰকাৰ এটাই শিক্ষা বিভাগটো ভাল কোনোদিন ইউনিভাৰ্চিটিলৈকে তাহাঁতক মোবাইল ইউজ কৰিবলৈ নিদিয়ে আৰু মটৰ চাইকেল চলাবলৈ নিদিয়ে চাইকেল চলাব লাগিব নালাগে খোজকাঢ়ি যাব লাগিব সেইকাৰণে সিহঁতৰ ল'ৰা ছোৱালী বহুত ডেভলপ খেলা ধূলাৰ পৰা ধৰি বিজ্ঞানৰ পৰা ধৰি সিহঁতৰ তাত হয়তো ভাৰতীয় ছাত্ৰ ছাত্ৰীও এতিয়া টায়ানত ছাইন্স পঢ়িবলৈ যায় বা টেকন'লজিত বহুত তেওঁলোকে কৰিছিল সেইকাৰণে আশা ৰাখিছোঁ যে সেইবোৰ দেশে আমাক দেখি পেলাই কৰা পিছত সিহঁত ডেভলপ হয় আমাৰ ভাৰতবৰ্ষ কিয় নাই সেইকাৰণে ব্ৰেইনডেনটো যদি নকৰে তেতিয়াহ'লে দেশৰ উন্নতি সাধন হ'ব কাৰণ আপুনি চাব কেন্দ্ৰীয় বিদ্যালয়ত পঢ়া এটা ল'ৰা ছোৱালী ভাৰতীয় প্ৰশাসনত নাই নাই আই এছ আই পি এছ আই এফ এছত এটাও নাই চব দক্ষিণ ভাৰতৰ আৰু দক্ষিণ ভাৰতত কিয় ডেভলপ ইহঁতে দুটা ভাষাত শিক্ষা দিয়ে সেইটো হয় শিক্ষাটো হ'ল মাতৃভাষাটো আৰু ইংৰাজীটো আৰু একো ভাষা নাজানে ইংৰাজী নহয় আৰু সিহঁতৰ ল'ৰা ছোৱালীয়ে ধৰক দক্ষিণ ভাৰতৰ ল'ৰা ছোৱালীয়ে চব আই এছ আই পি এছ যিমান আছে আই এফ এছ সেইকাৰণে বেয়া লাগে যে আমাৰ ল'ৰা ছোৱালীৰ দুহেজাৰ বিছ চনত এটা আই এফ এছৰ উত্তৰ পূৰ্বাঞ্চলৰ ল'ৰা ছোৱালী নাই তেতিয়া ধৰি লওক যে তামিলনাডুত আই এ পাছ কৰি দেহৰাডুনত পাছ কৰি আমাৰ ইয়াৰ ওলাই লয় তামিলনাডুত যিবোৰ গছ হয় আমাৰ ইয়াৰ গছৰ বিষয়ে কি জানিব সেইকাৰণে আমাৰ ছাত্ৰ ছাত্ৰীসকল কিয় আই এ পঢ়িবলৈ নাযায় সেইটো খুব ডাঙৰ কথা ছাৰ আপোনাৰ মা দেউতাৰ কথা অকণমান কওক নাচোন আমাৰ মা দেউতা কৃষিজীৱী মানুহ হয় হয় গৰু ম'হ পালন কৰে হয় সৰুৰে পৰা কৰে এতিয়াও মই কৰি আছো মা দেউতাৰ আদৰ্শ লৈ সেইকাৰণে এইটো কৰি থকা হয় সেইকাৰণে মই যেতিয়া গৰাক হয় আপোনাৰ মোৰ ককাই বাই ছটাই আছে তাৰে এজন ঢুকা বাকী কেইজন আছে মাজুলীত আছে মই আৰু ইয়াৰ পৰা নগ'লোৱেই নহয় যোৰহাটৰ পৰা আপোনালোকৰ গৰু আৰু ম'হৰ গাখীৰৰ ব্যৱসায় ব্যৱসায় আছে সেয়াই জীৱিকা আৰু নদীৰ প্ৰকৃতিক দিয়ে প্ৰকৃতিৰ পৰা লওঁ আৰু মিচিং মানুহে বজাৰৰ পৰা তিনিটা বস্তুৱে কিনে সেইটো হ'ল কেৰাচিন নিমখ আৰু জুই চলে একদম বাকীবোৰ হাবিতে পায় ঠিকেই ছাৰ মোৰ গা মোৰ ঘৰ য'ত তাৰ পিছৰ গাঁওখনেই হৈছে মিচিং গাঁও ত' মই সদায় দেখাই দেখা পাই আছো মোৰ ঘৰ গহপুৰ আছে গহপুৰ মাগনি বুলি কয় ইয়াৰ উত্তৰ পাৰে উত্তৰৰ পৰা গতিকে আমি আমাৰ গাঁওখন আমি মিচিং গাঁৱতে জন্ম বুলি ক'ব পাৰি মই আৰু এটা প্ৰশ্ন সুধোঁচাৰ আপোনাৰ হাতেৰে ৰোৱা গছ কেতিয়াবা মৰিছেনে ছাৰ নাই নমৰে মই কাৰণ এপ্ৰিল মাহত গছ পুলি ৰুওঁ যে এপ্ৰিল মাহত গছ পুলি ৰুলে এটাও নমৰে কাৰণ পানী দিব নালাগে মৌচমটোত কি হয় আমাৰ মৌচুমটো কেতিয়াহে এপ্ৰিল মাহত আহে আহে আৰু উত্তৰ পূৰ্বাঞ্চলৰ মৌচমটো ভাৰতৰ অন্যান্য ৰাজ্যতকৈ চাৰি পাঁচ মাহ আগতে আহি যায় ছমাহ থাকে ছমাহ থাকে ছমাহ থাকিলে আকৌ জুলাই মাহৰ পোন্ধৰ তাৰিখলৈকে পুলি ৰুব পাৰে জুলাই মাহৰ পিছত ৰুলেও পুলি নহয় তাৰ আগত ৰুলেও এপ্ৰিল মাহৰ আগত ৰুলেও নহয় কাৰণ অসমৰ মানুহে গছৰ গুৰিত পানী নিদিয়ে শুকাই শুকাই মৰি যাব আৰু তাতকৈ শুকান যে থাকে তাৰমানে পাণ দিব নোৱাৰে ঠাণ্ডা দিনত পাণ দিব টেটুৱা খাই মৰি থাকে অকল মানুহৰে কেঞ্চাৰ নহয় গছৰো হয় সেই ঘাই শিপাটো শুকাই শুকাই গছজোপা মৰি থাকে আৰু সেইদৰে জুলাই মাহৰ পোন্ধৰ তাৰিখৰ পিছত ৰুলে কি হ'ব যে উত্তৰ পূৰ্বাঞ্চলত কি হয় বাৰিষা হৈ যায় বাৰিষা হ'লে মাটিটো জেক হৈ যায় জেক হ'লে গাই শিপাটো গেলি গেলি মৰি থাকে আৰু গছটো মৰি থাকে সেইকাৰণে উত্তৰ পূৰ্বাঞ্চলটো সোনকালে গ্ৰীণ কৰিবলৈ হ'লে এপ্ৰিল মে' জুন সেই তিনিমাহত গছপুলি ৰুলে অট'মেটিক হ'ব নিজে নিজে হৈ যাব আৰু নালাগে অসমৰ মানুহে গছ পুলি ৰুব নালাগে গছ কালি কাটিব নালাগে নিজে হ'ব কাৰণ মই জানো যে মোৰ তাত থকা চৰাইবোৰে গছ ৰুব জানে মোৰ তাত থকা গৰুবিলাকে গছ পুলি ৰুব জানে মোৰ তাত থকা হৰিণাই গছ পুলি ৰুব জানে গঁড়ে গছ পুলি ৰুব জানে হাতীয়ে গছ পুলি ৰুব জানে বতাহে গছ পুলি ৰুব জানে মহাবাৰৰ ব্ৰহ্মপুত্ৰই গছ পুলি কিন্তু জীৱশ্ৰেষ্ঠ মানটোৱে কালি কাটিব জানে মই অকলে হাত চাপৰি বজাইছোঁ এই সাৰ কথাৰ কাৰণে ৰেইলি খুব ধুনীয়াকৈ চাৰে কৈছে চৰাই গছ পুলি ৰুব জানে বাঘ জীৱ জন্তুৱে গছ পুলি ৰুব জানে সেই মহটোৱে গছ পুলি ৰুব জানে কিন্তু গছ পুলি ৰুব নাজানো আমি মাত্ৰ কাটিবহে জানো আৰু এটা ভাল কথা ক'লে ছাৰে মনত ৰাখিব যে আমি গছ ৰুব নালাগে মাত্ৰ কাটিবহে নালাগে কাৰণ আমাৰ অসমত গছ নিজে নিজে হয় উত্তৰ পূৰ্বাঞ্চলত আৰু তাতকৈ ডাঙৰ কাম ইয়াত আমাৰ শান্তি আশ্ৰম এখন আছে ইয়াত বিশ্ব সন্মিলন হৈছিল বিশ্বৰ বিভিন্ন প্ৰান্তৰ ফকী বোৱাৰী কৈছে আচামে পেচাব কৰ্ণে কেইবি জমিন নেহিহে মই তেতিয়া বালি এটুকুৰা নিহে পেচাব কৰাইছোঁ চব আয়ুৰ্বেদী ঔষধেৰে ভৰা য'ত আয়ুৰ্বেদী ঔষধ থাকিব তাতে ৱাইল্ড এনিমেল থাকিব চৰাই চিৰিকটি থাকিব তে উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত চিট মাত্ৰ অসমখনেই আছে ইমান ধুনীয়া অসমখন আমি সংৰক্ষণ কৰিব নজনাটো কম দুৰ্ভাগ্যজনক বিষয়নে সেইকাৰণে দুখ বেদনাটো সেইটোতে লাগে মই আৰু এটা প্ৰশ্নৰ উত্তৰ দিয়ক ছাৰ লকডাউনৰ সময়ত আপুনি কৈছিল যে প্ৰতি বছৰে অন্ততঃ এমাহ প্ৰতি বছৰত দুবাৰকৈ লকডাউন হ'ব লাগে প্ৰকৃতিৰ এবাৰ এবাৰেই দিয়ক মানে বছৰেকত কি কৰিব সাতদিন লকডাউন দিবলৈ কৈছোঁ কিয়নো যেতিয়া লকডাউনৰ সময়ত যে যোৰহাট প্ৰশাসনে মোক কি ক'ল যে মোৰ ষাঠি বছৰ বয়সৰ জন্মতিথি পালন কৰিছিলে আৰু মোক পাঁচ হেজাৰ ফৰেষ্ট ডিপাৰ্টমেণ্টে ফল মূলৰ গছ দিছিলে পুলি দিছিলে পুলি দিওঁতে তেতিয়া লকডাউন হৈ গ'ল নহয় আৰু সেই বছৰতে কুইন এলিজাবেথৰ এৱাৰ্ডটো দিওঁতে মোক মানে গুৱাহাটী উচ্চ আয়ুক্তই মোক গবামাই ধৰিলে মোৰ আৰু তাৰপৰা গুৱাহাটীৰ পৰা ঘূৰি আহোঁতে বমি জ্বৰ হ'ল মোক বাবিলা চীনত ক'ভিডে পাইছে মোকো পালে যেন তেনেকৈ মনত ভাবি গ'লা তাৰপিছত ৰাতিপুৱা তিনিটা বজাত পালোঁহি তিনিটা বজাত পাই ডাইৰেক্ট হাবিলৈ গুচি গ'লোঁ এতিয়া ঘৰতো থাকিব নিদিয়া হ'ল নহয় তই ক'ভিড লৈ আহিছ গাঁৱততো সোমাবলৈ নিদিয়ে তেতিয়াই মানে তিনিটা গড় আহিল মোৰ তালৈ ডেৰশকৈ হাতী আহিল তাৰপিছত কাজিৰঙাৰ পৰা হাতী চাফাৰী আহিল মাজুলীৰ পৰা ফৰেষ্ট আহিল যোৰহাটৰ পৰা আমি তাতে আৱদ্ধ হৈ থাকিলোঁ নহয় তাত থাকি তেতিয়া দেখিছোঁ যে লকডাউনৰ সময়ত তাত থকা গছ গছনি সতেজ আগতকৈ বেছি ঘন অৰণ্যলৈ ৰূপান্তৰিত হৈছে তাত থকা জীৱ জন্তুৰ মুক্ত বিচৰণভূমি হ'ল আৰু তাত থকা চৰাই চিৰিকটিবোৰ আৰু আগতকৈ মুক্ত বিচৰণ হয় আৰু জলাশয়বিলাক পানী পৰিষ্কাৰ হৈ গ'ল আৰু সেইকাৰণে সেই গোটেইটো প্ৰেক্টিকেল অভিজ্ঞতা লাভ কৰি মেচক্ৰিকোট যাওঁতে ইউনেষ্ট ব্ৰেণ্ড এম্বেচেডৰক কৈছোঁ যে সমগ্ৰ বিশ্বই যদি বছৰেকত সাতদিন লকডাউন দিয়ে পৃথিৱীৰ ভাৰসাম্যটো আগৰ নিচিনাকৈ ঘূৰি আহিব নহ'লে পৃথিৱীলৈ ভাবুকিয়ে আহিব সেইকাৰণে আশা ৰাখিছোঁ সৰু দিনা স্কটলেণ্ডত হওঁতে ৰাজফুকনৰ হাততো চিঠি এখন দি পঠিয়াইছোঁ যে মোৰ তেতিয়া লক্ষ্ণৌত আছিল জলবায়ু পৰিৱৰ্তনৰ ভাৰতত সেইকাৰণে তেওঁ তাত গৈছিল মই চিঠি এখন দিছোঁ যে তে সমগ্ৰ বিশ্বত ক'ব এই স্কুললৈ ল সাতদিন লকডাউন দিব লাগিব সেইকাৰণে মই আশা ৰাখিছোঁ ইয়াৰ পিছত আকৌ মেক্সিকোলৈ গ'লে ইউনেস্কৰ বেন আকৌ সেই বিষয়ে আলোচনাত বহিম জীৱ জন্তুবিলাকে আপোনাক আপুনি যেতিয়া যায় হয় গম পাই যায় বা পাই পায় নাই তাহাঁতৰ একো কাৰাপন নাই নহয় খোৱা বস্তু খায় মুক্ত বিচৰণ ভূমি সেইকাৰণে ভাল পায় আৰু আশা ৰাখিছোঁ আমাৰ অসমৰ কাজিৰঙাতো আৰু সেয়েহে এই বছৰটোত যে আটাইতকৈ শোণিতপুৰ ডিষ্ট্ৰিক্টটোত বাজেটটোত বেছি ধৰা হৈছে মই মানে গৈছিলোঁ তাত নিজেও চৰি কৰিব লাগে এইকাৰণে কৈ বোলে তাত থকা এতিয়া নতুন এপইণ্টমেণ্ট যিবোৰ হ'ব শোণিতপুৰ ডিষ্ট্ৰিক্টৰ মেৰিট বেষ্টৰ ছাত্ৰ ছাত্ৰীবিলাক চব এপইণ্টমেণ্ট দিয়াবলৈ কৈছোঁ তেতিয়া আটাইতকৈ চোৰাং চিকাৰীটো শোণিতপুৰ ডিষ্ট্ৰিকতে আছে সেইকাৰণে সেইবোৰ নিপাত হৈ যাওক যেনেকৈ কাজিৰঙাটোৰ আগত দুহেজাৰ এপইণ্টমেণ্ট দিয়া হ'ল এতিয়া তাত সেইটো কৰাইছোঁ এতিয়াও চিকাৰী আছে আছে নহয় শোণিতপুৰ ডিষ্ট্ৰিকত বহুত আছে সেইনে মানুহ নামৰ প্ৰজাতি সংস্কাৰ কৰি মানুহটো মাৰি পেলাব নালাগে সংস্কাৰমুখী নিদিবই সেইটোৱে আমি মানৱ জাতিৰ লক্ষণ ছাৰ মই শেষ কৰোঁ বেছি সময় নলওঁ আপোনাৰ বহুত বেছি মানে অশেষ ধন্যবাদ আপুনি সময় দিলে আৰু খুব বেছি ভাল লাগিল যিদিনা আপুনি মানে এৱাৰ্ড ল'বলৈ গৈছিল প্ৰথম যিদিনা খবৰ পাইছিল সেইদিনা আপুনি ক'ত আছিল মই হাবিদ হাবিদ আছে হাবিদ মানে হাবিদ মানে অসমৰ সংবাদ মাধ্যমক এইকাৰণে ধন্যবাদ জনা তেওঁলোকে আৱিষ্কাৰকৈ বিশ্ব দৰবাৰলৈ নিব পাৰে সেইকাৰণে অসমৰ সংবাদ মাক প্ৰথমতে ধন্যবাদ দি লওঁ পদ্মশ্ৰী দিয়া দিনা আপুনি জংঘলতে আছিলে জংঘলতে আছোঁ আৰু এইবোৰ কোনে কি দিছে এইটো কি আৰু এতিয়া মোক সুধিছে মানুহে যে আপুনি এই সন্মানটো পাই কেনেকুৱা লাগে সৰু সন্মানটো পৃথিৱী যদি নাথাকে সন্মান লৈ মই কি কৰিম বাৰু হয় আচ্ছা আপোনাৰ আৰু এটা ৰাইজে মতা এটা নাম আছে অঁ মূলা একাঠনি মানে আগত মূলা বুলি নাম আছিলে মূলা বুলি মাতে মূলাটো চবেই খায় দেউতাহঁতে দেউতাহঁতে দিয়া নহয় এই জনসাধাৰণে ৰছৰিটো লগাই ল'লে মূলাটো চবেই খাই দিয়ে ৰছৰিটো লগালে নাখায় আৰু সেইকাৰণে আৰু জনসাধাৰণৰ নামতে বিজ্ঞানীসকলে সেই হাবিকনৰ মূলাই কাঠনি বাৰীৰ লগত ৰখাই দিছে সেইটো নিজে চাইণ্টিষ্টসকলে দিয়া বস্তু নহয় জনসাধাৰণৰ নামত ৰাখিছে এতিয়া আপোনাৰ ছোৱালী আছে ছোৱালীকো আপুনি খুব ধুনীয়াকৈ তাইক তুলি তালি ডাঙৰ দীঘল কৰিছে তাইৰ আচাৰ ব্যৱহাৰ খুব ভাল মই যেতিয়াই খবৰ পাওঁ যেতিয়াই খবৰ লওঁ সকলোৱে কয় কেনেকৈ তাইক কেনেকৈ আগবঢ়াইছে নহয় তাহাঁ এটা হাবিত জন্ম ল'ৰা ছোৱালী তিনিটা হাবিত জন্ম মই তাতে আপোনাৰ ল'ৰা দুটা ছোৱালী এজন অঁ তাৰমানে হাবিখনত বনাওঁতে বিয়াল্লিছ বছৰ পিছতে বিয়া পাতিছোঁ এই প্ৰকৃতিৰ লগত যেতিয়া থাকিব বিয়া সংসাৰ চব পাহৰি যাব পাৰে এজন শিক্ষক থকাৰ কাৰণে কুলকালিককে দি সেই বিয়াখন পাতি এতিয়াই মুনমুনি ল'ৰাটোৱাৰ জন্ম হ'ল আৰু সিহঁতে সেইবোৰ আগলৈ চাব মানে সেইকাৰণে প্ৰকৃতিৰ অবিহনেতো কোনো নাই ভগৱান পৃথিৱীত কোনো দেখাই নাই বিশ্বসন্মতো তাৰ ভগৱানক দেখিছোঁ বুলি কোনেও কোৱা নাই গতিকে আৰু মই ভাবোঁ প্ৰকৃতিয়ে ভগৱান হাঁ সেইকাৰণে আমি অসমত থকা সকলোৱে তিনি কোটি বিছ লাখ মানৰ বহু কৰ্তব্য আছে যে সমগ্ৰ বিশ্বক ভাৰতক অসমেই নেতৃত্ব দিব লাগিব আৰু অসমৰ পৰাই বিশ্ব দৰবাৰলৈ যাব আৰু গৈছে আৰু যিসকল আছে আৰু ছাত্ৰ ছাত্ৰী আৰু বৰ্তমান এতিয়া যি মুখ্যমন্ত্ৰী আছে এই বিষয়েও অলপ সজাগতা আৰু অসমৰ উন্নতি হৈছে মই দেখিছোঁ মানে বাৰম্বাৰ মই ৰাজনীতিৰ মানুহ নহওঁ নহ'লেও তেওঁলোকৰ কাৰুকাৰ্যক প্ৰশংসাৰ যোগ্য আৰু মোদীয়েতো নিজৰ জীৱনটো আজি ধৰকচোন যদি অন্য দেশৰ হোৱা হ'লে যে বিছ হেজাৰ ভাৰতীয় ছাত্ৰ ছাত্ৰী ইউক্ৰেইনৰ পৰা অনাই নহয় যে চীনৰ ল'ৰা ছোৱালীক ভাৰতীয় ফলক ৰাখি পাকিস্তানলৈ আচলতে বাংলাদেশলৈ তেনেকুৱা দূৰদৰ্শী প্ৰধানমন্ত্ৰী পৃথিৱীত ক'তো জন্ম হোৱা নাই সেইটোতো কিমান মানে ছাত্ৰ ছাত্ৰীৰ ওপৰত ভূয়সী প্ৰশংসাৰ মানে তাহাঁতৰ প্ৰতি শ্ৰদ্ধা মানে অন্তৰতকৈ মৰম থকাৰ কাৰণে উদ্ধাৰ কৰিব পাৰিছে অন্যটো নোৱাৰে সেইকাৰণে আশা ৰাখিছোঁ যে ভাৰতীয় কলা কৃষ্টি সাংস্কৃতিক বিকাশ জোৰদাৰ কৰি মাতৃভাষাত শিক্ষা প্ৰদান কৰি দেশক উন্নতি সাধন কৰিব বুলি মই তেওঁলোকলৈও অনুৰোধ কৰিলোঁ ধন্যবাদ ছাৰ ছাৰ এতিয়াও আপুনি গছ ৰুই আছে ৰুই আছোঁ মানে কালি পঞ্চাছটা বাঁহ ৰুলোঁ আৰু অৰ্জুন গুটি দুবছটামান গোটালোঁ বৰষুণত বৰষুণত মানে ৰুলে মানে বস্তুটো নমৰে নমৰে সেইকাৰণে এই মৌচুম টাইমটো খুব এইকাৰণে এতিয়া আপোনালোক আজি মোৰ গ'লে অহাৰ কাৰণে ধন্যবাদ এইকাৰণে কৈছোঁ যে আপোনালোকৰ তালৈ মোৰ সময়টো গুচি গ'লহেঁতেন সেইকাৰণে মোক এপ্ৰিল মাহত আৰু এই গামোচা পিন্ধাবলৈ মাটিত ফুৰিব নালাগে বিহু সন্মিলনত সেইবোৰ নালাগে প্ৰকৃতি থাকিলে বিহু সন্মিলনত পাতিব প্ৰকৃতিয়ে নাথাকে সেইখিনি সময় সেইকাৰণে জুবিনক কোৱা হৈছিল এই তই যে সাত লাখ আঠ লাখ টকা ডিমাণ্ড কৰ যদি পৃথিৱী নাথাকে ক'ত ডিমাণ্ড কৰিবি তই সেইকাৰণে নিজেও গান গাই গছ পুলি ৰুবি আনকো ৰুৱাবি আৰু গান গাই গান গাই তই বৰষুণ দিয়াব লাগিব আৰু কয় বৰষাক কৈছোঁ তই যেন কপৌফুলটো জেঠ মাৰ তিনি তাৰিখে যে সৌন্দৰ্যটো হৈ আছে কপৌফুলটো ক'ত ধৰিবা আৰু কচোন সেইকাৰণে তই বিহু নাচিনি বিহু গান গাই গাই তই গছপুলি ৰুব লাগিব বৰষুণ দি হা বৰষুণ দিওঁ তেতিয়াইতো সৌন্দৰ্যটো থাকিব এতিয়া গোটেই মানুহৰ যিখিনি ৰীতি নীতি যিমান আছে ধৰ্মৰ পৰা ধৰি যিমানবিলাক ভাষা কলা কৃষ্টি সাংস্কৃতি সব প্ৰকৃতি গছ গছনিৰ পৰাই পাওঁ অন্যই কিবা আৱিষ্কাৰ কৰিছে নহয় হয়তো গাড়ীখন কাছতো দেখিয়ে বনাইছে হয়তো প্লেনখন চৰাই উৰি যোৱাৰ কাৰণে বনাইছে চববোৰ প্ৰকৃতিৰ অৱদান নহয় জানো এইকাৰণে আমি প্ৰকৃতিক অবিহনে পৃথিৱীত কোনো হ'ব নোৱাৰে আশা ৰাখিছোঁ ইউ কেন ৰাছিয়াৰ যিটো ভুল হ'ল এতিয়া আৰু মানুহ মৰা আমাক নালাগে আৰু যুদ্ধ নালাগে কেতিয়াও কামনা কৰিব নালাগে ভগৱানে আশীৰ্বাদ কৰক তেওঁলোকে সংস্কাৰমুখী হওক আকৌ তাকো চাওক ভাৰতৰ প্ৰধানমন্ত্ৰীক আমন্ত্ৰণ কৰিলেহে তাহাঁতৰ মীমাংসাত সেইকাৰণে ভাৰত কিমান শ্ৰেষ্ঠ কিমান শ্ৰেষ্ঠ যে ভাৰতৰ আদৰ্শটো তেওঁলোকে অনুপ্ৰাণিত হৈ পেলাই সেইটো লৈছে তাতকৈ গৌৰৱৰ বিষয়ে কিবা আছেনে বাৰু নিশ্চয় হা সেইকাৰণে আমিবিলাক সদায়েই দেশ এটা জাতিৰ উন্নতি সাধন কৰি আমি দেশৰ হৈ যিখিনি ভুল হৈছে সেইখিনি সংশোধন কৰি আহক আমি সকলোৱে গোট খাই ধুনীয়া পৃথিৱীখন ধুনীয়াকৈ গঢ়ি সেউজীকৰণ কৰি বিশ্বৰ দৰবাৰলৈ যাওঁ নিশ্চয় ধন্যবাদ ছাৰ ধন্যবাদ এয়া আছিল পদ্মশ্ৰী যাদৱ পায়াং ছাৰ আৰু তেখেতৰ সৈতে কিছু সময় আমি পাৰ কৰিলোঁ তেখেতৰ মনৰ অনুভৱ জনাৰ চেষ্টা কৰিলোঁ আৰু মই উৎসুক যিটো মন মোৰ সেই মনটোৱে তেওঁক যিখিনি সুধিবলৈ চেষ্টা কৰিলোঁ নিশ্চয় আপোনালোকে ভাল পালে চাই থাকিব বাৰ্তালাপ ধন্যবাদ